মানে ভিডিঅ' বনোৱা নাই, কিনো আৰু খোৱা বোৱা ৰন্ধা বঢ়া এইবিলাক দেখাই থাকিম। আজি একো দেখুৱাব লগা নাছিল, সেইকাৰণে একো ভিডিঅ' বনোৱাই নাছিলোঁ। আজি হ'ল কেই তাৰিখ, আজি আজি 9 আগষ্ট, এতিয়া বাজিছে ৰাতিপুৱা 6টা। আমি এই মাত্ৰ ওলাই আহিছোঁ ঘৰৰ পৰা, ৰুমৰ পৰা মানে, এতিয়া যাই আছোঁ সিংৰালৈ মাহঁতৰ তাত। প্ৰায় এইবাৰ এসপ্তাহমান থকাকৈ যাই আছোঁ মানে, এওঁ পুৰা ছুটি লৈ আহিছে, আমি গৈ আছোঁ। আৰু টিকুক মানে বিচনাত পৰা উঠাই তাক এনেকৈ লৈ আহিছোঁ, পুৰা এনেকৈ যেনেকৈ শুই আছিল সেনেকৈ তাক উঠাই লৈ আহিছোঁ। ভাবিছিলোঁ টোপনি যাব মানে, ইমান ৰাতিপুৱা হৈ আছেতো, গতিকে তাক সেনেকৈ লৈ আহিছোঁ, কিন্তু সি নাই। গাড়ীত বহাৰ লগে লগে সি যি ভাজে চকু মেলিল, সি এতিয়ালৈকে শোৱা নাই মানে, শুব চাগে। কিন্তু যোৱাৰ মেইন কাৰণটো হ'ল মাহঁতৰ তাত 4দিনীয়া কিবা এটা অনুষ্ঠান আছে, মনোহৰদেৱৰ তিথি বুলি কয়। সেই উপলক্ষে গৈ আছোঁ। প্ৰায় 4 বছৰমান মই যোৱা নাই, দেখাই নাছিলোঁ, সেইকাৰণে বনু ক'ত যাবা? হয় ক'ত যাবি? মাতটো আৰু আমি মাহঁতৰ তাত আহি পালোঁ। এতিয়া আছে মন্দিৰত ভাগৱত শোভাযাত্ৰা, তাত যাবলৈ ওলাই মেলি ৰেডি। এইফালে আমাৰ টিকলিও ৰেডি একদম, তাই চাইছে। আৰু এইফালে বাইদেউ ওলালে, মায়েও ওলাইছে, গোটেইকেইটা ওলালোঁ। আমি এতিয়া যাম। আইটো টাটা কোৱা, টাটা টাটা কি। আৰু এইফালে আমাৰ মাও ওলালে একদম হাঁচি কাচি। মা ক'ত যাবি? হাও কাজল চাজল মাৰি দিছে আপি। ৰিকু এইফালে চোৱা, গতিকে আমি ৰেডি যাবৰ কাৰণে।
Oh,
এতিয়া প্ৰায় 9টামান বাজিলে, 9টা বাজি গ'ল আৰু এতিয়া যাব ওলাইছোঁ মন্দিৰত। বৰ্তমান নাম চলি আছে, থিয় নাম চলি আছে, থিয় নাম চাবলৈ যাওঁ। আৰু এয়া চাওকচোন, আজি আমি এয়া এনেকৈ পকাতে এনেকৈ বিচনা পাৰি লৈছোঁ, তাত ৰুম চবখিনি ৰেডি কৰি লৈছোঁ, ভাতটাতো বনোৱা হ'ল। আহি কিনে এটা নাম চাই আহি ভাতখিনি খাম। এতিয়া যাওঁ মা বাইদেউ মই গোটেইকেইটাই এনেকৈ যাওঁ। ভিডিঅ'টো চাব, আপোনালোককো অকণমান বিৰ নাম দেখুৱাম। আৰু বৰ্তমান আমাৰ মায়ে খাইছে ভাত। কেনে আছে আঞ্জা? মই বনাইছোঁ মানে আৰু এইফালে বাইদেউ ওলাইছে, আমি যাওঁ এতিয়া। আৰু এইফালে টিকু এছি কৰি আছে দেউতাকৰ লগত। ক'ত যাবা তুমি কৈ দিয়াছোঁ এতিয়া? ক'ত যাবা? মন্দিৰত কি চাবা যাবা? নাম কেনেকৈ ধৰে? বা তোমাৰ নামটো কৈ দিয়া একবাৰ। আৰু টিকু চি কৰা হল হল, ক'ত যাবা? হৈ যাব হৈ যাব হৈ যাব, কোনো এনেকৈ নধৰে, হৈ যাব। টিকু বেছি বেছি মাত দিয়া।